নমস্কাৰ, কেৰিয়াৰ এজনেন্স ইউটিউব চেনেল আপোনাক স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ আগত মই নৰ্থ ইষ্টৰ কিছুমান ইম্পৰ্টেণ্ট পইণ্ট লৈ আহিছোঁ, যোনবিলাক ইম্পৰ্টেণ্ট পইণ্ট অসম গভৰ্ণমেণ্টৰ এক্সামত প্ৰায় সুধি থকা দেখা যায়। আৰু মানে এনেকুৱা কুৱেশ্যনবিলাক কি হয়, আমাৰ নৰ্থ ইষ্টলৈ কেলেই ইম্পৰ্টেণ্ট, অসমৰ লগত আৰু সাতখন মানে সাত ভনী বুলি কয় ন, ছেভেন ছিষ্টাৰ্ছ, সেই ছেভেন ছিষ্টাৰৰ ওপৰত কুৱেশ্যনবিলাক আহে। আৰু যিহেতু অলপ কম্পিটেটিভ লেভেলটো যদি হাই হয়, তেওঁলোক মানে আমাৰ অসমৰ বাহিৰেও বেলেগ কুৱেশ্যন সুধি দিয়ে, ষ্টেটিক জি কে যোনবিলাক, আৰু সেইবিলাক প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন হয়, সেইবিলাক যোনবিলাক মোৰ নোট হয়, এইটো এইবিলাক এই নোটটোৰ পৰা আপোনালোকক এটা চামাৰি কৰি আপোনালোকক দি আছোঁ। আৰু সকলোকে খ্ৰীষ্টমাছৰ শুভেচ্ছা জনালোঁ। আৰু এতিয়া আমি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। ভিডিঅ'টো আপোনাৰ কিহৰ ওপৰত হ'ব, নৰ্থ ইষ্টত। নৰ্থ ইষ্টৰ এতিয়া আমি নৰ্থ ইষ্ট বুলি ক'লে কেইখন ষ্টেট পাওঁ, আগতে সাতখন আছিলে, এতিয়া ছিকিম যেতিয়া আহি গ'ল তেতিয়া আঠখন হৈ গ'ল, অসমক লগ লৈ আঠখন হৈ গ'ল, ঠিক আছে। সেইটো কাৰণে প্ৰথমতে আমাৰ মেইন ইম্পৰ্টেণ্ট পইণ্টবিলাক কি হয়, প্ৰথম ইম্পৰ্টেণ্ট পইণ্ট হয় তেওঁলোকৰ কেপিটেলবিলাক, ৰাজধানীবিলাক। এতিয়া অসমৰ যেনেকৈ ৰাজধানী দিছপুৰ, অৰুণাচলৰ ইটানগৰ, মেঘালয় শ্বিলং, মণিপুৰৰ ইম্ফল, মিজোৰামৰ আইজল, নাগালেণ্ডৰ কোহিমা, ত্ৰিপুৰা আগৰতলা আৰু ছিকিমৰ গেংটক, ঠিক আছে। সেইখন ষ্টেট আপোনাৰ চাবলৈ গ'লে এইকেইটা ইম্পৰ্টেণ্ট হয়, এইকেইটা সদায় মনত ৰাখিব। তাৰপিছত আহিব ছেকেণ্ড কুৱেশ্যন, দ্য নৰ্থ ইষ্ট কাউঞ্চিল ৱাজ কনষ্টিটিউট ইন দ্য ইয়াৰ 1971। সেই নৰ্থ ইষ্ট কাউঞ্চিলটো কেতিয়া এষ্টাব্লিছ হৈছে বুলি ক'ব পাৰিলে, 1971 এষ্টাব্লিছ হৈছিলে, সেইটো কুৱেশ্যন আহিব পাৰে, ঠিক আছে, সেইটো মনত ৰাখিব। এতিয়া আমি এখন এখন ষ্টেটকৈ পঢ়ি যাম। অসমৰ ওপৰতটো আমি এটা ভিডিঅ' বনাই আছোঁ, অসমৰ এতিয়া আমি জিঅ'গ্ৰাফিটো কভাৰ কৰি আছোঁ, আৰু ভিডিঅ' আহিবলৈ আছে, হিষ্ট্ৰীটো কভাৰ কৰিবলৈ আছেই। মোৰ যিহেতু মোৰ নোটবিলাক, এই নোটবিলাক কি হয়, মই এই নোটবিলাকৰ পৰা পঢ়িয়ে মই অসম গভৰ্ণমেণ্টৰ এক্সামটো ক্লিয়াৰ কৰিছিলোঁ, আৰু দুটাকৈ মানে ক্লিয়াৰ কৰিছিলোঁ। এতিয়া মই যোনটো ছাব ইন্সপেক্টৰ কৰি আছোঁ এতিয়া, সেইকিন্তু আহিব লগা কম্পিটিটিভ এক্সামতো এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আহে, মোৰ নোটটোৰ পৰা আপোনালোকক দি আছোঁ, মানে আপোনাৰ এম চি কিউ টাইপৰ বেছিক কুৱেশ্যন। সেইটো কাৰণে আমাৰ চেনেলটোৰ পৰা ছাবস্ক্ৰাইব কৰি দিব, যাতে আমাৰ ছাবস্ক্ৰাইবাৰখন বেছি হ'লে আমাৰো মটিভেটেড হয়, আৰু লগৰ ফ্ৰেণ্ডবিলাকৰো হেল্প হ'ব আপোনালোকৰ, যোনে অসমৰ আৰক্ষীৰ বিভাগৰ পৰীক্ষা দিবলৈ গৈ আছে, যিয়ে নহওক এছ আই হওক বা কনষ্টেবলেই হওক, ঠিক আছে। এতিয়া অৰুণাচলৰ আমি আৰম্ভ কৰোঁ, অসমৰতো আমি কৰি থাকিম, ছেপাৰেটলি কৰি থাকিম চেপ্টাৰটো। এতিয়া অৰুণাচলৰতো আমি চাবলৈ গ'লে অৰুণাচলৰ পৰা কি কি কুৱেশ্যন আহিবলৈ পায়, এতিয়া অসম অৰুণাচলৰ পৰা আহিব পাৰে। অৰুণাচল প্ৰদেশ কনচিডাৰ দ্য লেণ্ড অফ ৰাইজিং ছান, কুৱেশ্যনটো এনেকুৱা, লেণ্ড অফ ৰাইজিং ছান বুলি ক'লে কাক বুজোৱা হয়, সেইটো হৈছে অৰুণাচল প্ৰদেশ, ঠিক আছে। অৰুণাচল ইজ দ্য লাৰ্জেষ্ট ইন নৰ্থ ইষ্ট ইণ্ডিয়া, চব সকলোতকৈ ডাঙৰ ষ্টেটখনৰ নাম কি, নৰ্থ ইষ্ট ইণ্ডিয়াৰ অৰুণাচল প্ৰদেশ, সুধিব পাৰে, কুৱেশ্যন আহে মাটিকালিৰ ফালৰ পৰা চবতচে নৰ্থ ইষ্টৰ ডাঙৰ ষ্টেটখনৰ নাম কি, সেইটো হৈছে অৰুণাচল প্ৰদেশ। অৰুণাচল হেজ দ্য লংগেষ্ট ইণ্টাৰনেশ্যনেল বৰ্ডাৰ এমং দ্য এনি ষ্টেট, ইণ্টাৰনেশ্যনেল বৰ্ডাৰ মানে হৈছে নেশ্যনেল বৰ্ডাৰ, হৈছে যোনখন আমাৰ ষ্টেট ষ্টেট বৰ্ডাৰ, যেনেকৈ অৰুণাচলৰ লগত অসমৰ বৰ্ডাৰ, অৰুণাচলৰ লগত আপোনাৰ অসমৰ লগত নাগালেণ্ডৰ বৰ্ডাৰ, ঠিক আছে, তেনেকুৱা বৰ্ডাৰবিলাক মানে কি হৈছে, সেইবিলাক হৈছে নেশ্যনেল বৰ্ডাৰ বুলি কয়। আৰু ইণ্টাৰনেশ্যনেল বৰ্ডাৰ মানে হৈছে আমাৰ ইণ্ডিয়াৰ লগত বাংলাদেশৰ বৰ্ডাৰ বা ইণ্ডিয়াৰ লগত নেপালৰ বৰ্ডাৰ, ঠিক তেনেদৰে সেইটো ইণ্টাৰনেশ্যনেল বৰ্ডাৰ বুলি কয়। আমাৰ নৰ্থ ইষ্ট ষ্টেটৰ ভিতৰত অৰুণাচলেই সবতছে লংগেষ্ট ইণ্টাৰনেশ্যনেল বৰ্ডাৰ কভাৰ কৰে, ঠিক আছে। তাৰপিছত হৈছে ফৰ্মাৰ নেম অফ অৰুণাচল প্ৰদেশ ইজ নেফা, নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চি, আগৰ নামটো কি আছিলে অৰুণাচল প্ৰদেশৰ, সেইটো কৈছে নাই। নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চি বুলি ক'লে কোনখন ষ্টেট বুজোৱা হয়, তেতিয়া হ'ব নৰ্থ অৰুণাচল প্ৰদেশ, ঠিক আছে, কুৱেশ্যন আহিব পাৰে। এইটো এটা এটা পইণ্টৰ পৰা দুটা তিনিটা কুৱেশ্যন আহিব পাৰে, সেইটো কাৰণে আপোনাৰ নোটবিলাক এইটো নোট টাইপত হয়, সেই নোটবিলাক স্ক্ৰীনশ্বট মাৰি ল'ব বা মই PDFটো আমাৰ টেলিগ্ৰাম চেনেলত দিয়ে দিম, মই যিহেতু সময় পোৱা নাই সেইটো দি দিম, কিছুমানে সুধি আছে মোক PDFটো দিবলৈ, মই দি দিম। আৰু আপোনালোকে এইটো নোট কৰি ল'ব পাৰে, নোট কৰিলে আপোনাৰ কি হয় প্ৰেক্টিছো হ'ব, মনত ৰাখিবলৈও সুবিধা হ'ব বহী এখন লৈ, ঠিক আছে। অৰুণাচল প্ৰদেশ বিকম ফুল ফ্লেজেড ষ্টেট অন 20 February 1987, সেইটো কুৱেশ্যন সুধিব পাৰে, কেতিয়া ফুল ফ্লেজেড ষ্টেট হৈছিলে 1987, আৰু ইট ৱাজ চেঞ্জ অৰুণাচল প্ৰদেশ ইন 20 January 1972, নেফাৰ পৰা অৰুণাচল প্ৰদেশ বুলি কেতিয়া হৈছিলে 1972, আৰু একদম ষ্টেট বুলি কেতিয়া ঘোষণা কৰিছিলে ভাৰতৰ যেনেকৈ এখন ষ্টেট বুলি 1987। মেকমোহন লাইন এক্সিষ্ট বিটুইন অৰুণাচল এণ্ড চাইনা, চাইনা আৰু অৰুণাচলৰ চাইনা আৰু অৰুণাচলৰ মাজত, ইণ্ডিয়াৰ মাজত লাইনডালক কি বুলি কয় চবেই জানে, মেকমোহন লাইন, আমি সেইবিলাক ষ্ট্ৰেটেজিকেট কভাৰ কৰিম, যেনেকৈ ৰেড ক্লিফ লাইন বুলি কি কয়, 38 পেৰেলাইল লাইন বুলি ক'লে কাক কোৱা হয়, 48 পেৰেলাইল লাইন বুলি কোৱা হ'লে কাক কোৱা হয়, ঠিক তেনেদৰে ইণ্ডিয়া আৰু অৰুণাচলৰ ইণ্ডিয়া আৰু চাইনাৰ মাজৰ বৰ্ডাৰৰ লাইনটোক কি বুলি কয়, মেকমোহন লাইন,
ঠিক আছে, এই মেঘমোহন লাইনটো আমাৰ অৰুণাচল আৰু চাইনাৰ মাজতে আছে। এতিয়া অৰুণাচল আৰু চাইনাৰ বৰ্ডাৰত কি লাইন আছে বুলি ক'লে, কোনো বৰ্ডাৰ লাইন আছে বুলি ক'লে মেঘমোহন লাইনটো পৰিব। ঠিক আছে, নামদাফা ইজ দ্য লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক ইন অৰুণাচল প্ৰদেশ। অৰুণাচল প্ৰদেশৰ নামদাফা নেশ্যনেল পাৰ্কখন হৈছে সকলোতকৈ ডাঙৰ নেশ্যনেল পাৰ্ক। যেনেকৈ আমাৰ কি আছে, কাজিৰঙা আছে, মানস আছে, পবিতৰা আছে ন, ঠিক তেনেদৰে অৰুণাচলৰ নামদফাখন হৈছে লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক। তাৰপিছত হৈছে কেংটক পিং এ হাইষ্ট পিং ইন অৰুণাচল প্ৰদেশ, সুধিব পাৰে। ঠিক আছে, বোমদিলা পাছ, চিলা পাছটো অৰুণাচল প্ৰদেশত। পাছ মানে কি আপোনালোকে জানেনে, পাছ বুলি ক'লে আপোনালোকে জানিবই চাগে কি হয়তো কৈছোঁ, এই দুটা পৰ্বতমালাৰ মাজৰ যোনটো ৰাস্তা, যোনটোদি মানুহ অহা যোৱা কৰিব পাৰে বা ট্ৰেন্সপৰ্ট কৰিব পাৰে, মানুহবিলাক আহে, যাতায়াতৰ ব্যৱস্থা থাকে, সেইটোকে পাছ বুলি কোৱা হয়। যেনেকৈ বোমদিলা পাছ, চিপকিলা পাছ, জেলিপলা পাছ, হয়নে নাথুলা পাছ, তেনেকৈ অৰুণাচলৰ পাছকেইটাৰ নাম কি আছিলে, অঁ ঠিক আছে, এতিয়া যেনেকৈ পাছকেইটাৰ কথা কৈছিলোঁ, চিলি আৰু বোমদিলা পাছটো অৰুণাচল প্ৰদেশত আছে। তাৰপিছত হৈছে কাংটু পিকটো হৈছে হাইষ্ট পিক ইন অৰুণাচল প্ৰদেশ, ঠিক আছে। তাৰপিছত পাংচু পাছ এণ্ড পাটকাই হিলছ আৰু অৰুণাচল প্ৰদেশত আছে। সুধে পাটকাই হিলছটো কোনখন হেৰিত আছে বুলি, কোনখন ষ্টেটত আছে বুলি ক'লে, কোনখন ৰাজ্যত আছে বুলি ক'লে, নৰ্থ ইষ্টৰ, সেইখন অৰুণাচল প্ৰদেশত আছে। দ্য নেম অফ ইটানগৰ কাম ফ্ৰম দ্য ব্ৰিক্স বিল ফৰ্ট বিল ইন 14th century কিং ৰামচন্দ্ৰ অফ মায়াপুৰ, ঠিক আছে। সেই কিং ৰামচন্দ্ৰ কি আছে, অৰুণাচলৰ আগৰ ৰজা আছিলে, যেনেকৈ আমাৰ অসমৰ আহোমবিলাক আছিলে ন, তেনেকৈ অৰুণাচলৰ সেইফালৰ ৰজা আছিলে, যাৰ তাত এটা ফৰ্ট বনাইছিলে, ফৰ্ট মানে দুৰ্গ বনাইছিলে। সেই দুৰ্গটো কি হৈছে, ব্ৰিক ইটা টাইপৰ বনাইছিলে, সেই ইটানগৰটো সেইটো ইটানগৰ, সেইটো নামটো আহিছিলে। সিমান কুৱেশ্যন তেনেকুৱা এটা আহে। টাৱাং ইজ অলছ' নন এজ মনিউল, সেইটো সোধে। ডং ভিলেজ ইন অৰুণাচল প্ৰদেশ দ্য ফাৰ্ষ্ট ভিলেজ ইন দ্য কাউণ্ট্ৰি টু ৰিচিভ দ্য ছানলাইট ইন দ্য মৰ্ণিং, এতিয়া সোধে। আমাৰ সূৰ্য উঠা দেশ বুলি ক'লে কোনটো কয়, অৰুণাচলৰ হয়, দ্য লেণ্ড অফ ৰাইজিং ছান। প্ৰথম দিনা সূৰ্যটো আমাৰ ইণ্ডিয়াত ক'ত উঠে, অৰুণাচলত উঠে, লাষ্টত গৈ পেলাই কি হয়, গুজৰাটত শেষ হয়গৈ ন, সেইটো গম পাওঁ। সেইটো কাৰণে ডং ভিলেজখনে কি হৈছে, যোনখনত প্ৰথম সূৰ্য ৰশ্মিটো পৰে ইণ্ডিয়াৰ, সেই কুৱেশ্যনটো সুধিব পাৰে, এইটো ইম্পৰ্টেণ্ট হয় বুলি লিখি দিব। তাৰপিছত আহিলে আপোনাৰ দ্য পপুলেশ্যন অফ স্কোৱাৰ এইবিলাক ইমান দৰকাৰ নাই। তাৰপিছত ছেকেণ্ড ফিল্ম অফ টেলিভিশ্যন ইনষ্টিটিউট ছেট আপ অৰুণাচল প্ৰদেশ, ফাৰ্ষ্টটো ক'ত হয় ক'ব জানেনে, ফাৰ্ষ্টটো ক'ত হয়, মুম্বাইত হ'ব। আৰু ছেকেণ্ড ফিল্ম ইন টেলিভিশ্যন ইনষ্টিটিউট ছেট আপ ইন অৰুণাচল প্ৰদেশ, ঠিক আছে। তাৰপিছত আহিলে মেঘালয়, মেঘালয়ৰ ওপৰত কি হ'ব, মেঘালয়ৰ কুৱেশ্যনবিলাক আহিব। মেঘালয় ছেপাৰেট ফ্ৰম আছাম বিক্ৰম ষ্টেট ইন 20 January 1972, এইটো কুৱেশ্যন আহিব পাৰে। মেঘালয় কেতিয়াৰপৰা আহিছিলে কুৱেশ্যনটো সুধি থাকে ন। দ্য নেম অফ মেঘালয় ৱাজ গিভেন বাই ডক্টৰ সুনীতি কুমাৰ টু দ্য ষ্টেট, ঠিক আছে। নংক্ৰেম ইজ দ্য ফক ডেন্স অফ মেঘালয় পাৰফৰ্ম বাই দ্য খাচী ট্ৰাইব, খাচী ট্ৰাইবে পাৰফৰ্ম কৰা নংক্ৰেম বুলি কয়। যেনেকৈ আমাৰ অসমত বিহু হয়, সত্ৰীয়া হয়, ঠিক তেনেদৰে মেঘালয় কি হয়, নংক্ৰেম হয়। খাচী গাৰু জয়ন্তীয়া ট্ৰাইবছ অফ মেঘালয়াৰ মেট্ৰিলানিয়েল, মানে হৈছে তেওঁলোকৰ, আমাৰ যেনেকৈ কোচ ৰাজবংশী, আহোম, আমাৰ যেনে চুতীয়া কছাৰী অসমত আছে ন, তেনেকৈ খাচী গাৰু জয়ন্তীয়া মেঘালয়ত আছে। খাচী গাৰু জয়ন্তীয়া বুলি ট্ৰাইবো আছে, জনগোষ্ঠীও আছে, আৰু পাহাৰো তিনিটা আছে ইয়াত, মানে মেঘালয়ৰ তিনিটা পাহাৰৰ নাম হৈছে খাচী গাৰু আৰু জয়ন্তীয়া, ঠিক আছে। দ্য হায়েষ্ট পইণ্ট অফ মেঘালয় শ্বিলং পিক, ঠিক আছে। আৰু এইটো মেঘালয়টো ক'ত পৰে বুলি কয়, ইণ্ডিয়াৰ ডেক্কান প্লেট, আমি ডেকদিয়া জিঅ'গ্ৰাফিটো পঢ়িছিলোঁ ন, তেতিয়া তিনিটা পাৰ্ট কৰা আছিলে, তেওঁ ডেক্কান প্লেটটো, ডেক্কান প্লেটত মেঘালয়টো পৰে। তাৰপিছত দ্য ষ্টেট এনিমেল অফ মেঘালয়, এইটো সোধে, লিঅ'পাৰ্ড, ক্লাউডেড লিঅ'পাৰ্ড, এইটো কুৱেশ্যন আহিয়ে থাকে। তাৰপিছত আৰু আপোনাৰ আহিলে ৱাংলা ফেষ্টিভেলটো ক'ত পতা হয়, গাৰু ট্ৰাইবছ ইন মেঘালয়, মেঘালয়ত এটা ফেষ্টিভেল পাতে, সেইটো ৱাংলা, সেইটো সুধিব আমাৰ জানে, ফেষ্টিভেল পাতে আমাৰ ইয়াত আৰু চেৰি ব্লুজম বুলিও পাতে মেঘালয়ত এটা ফেষ্টিভেল নতুনকৈ, সেইটো কুৱেশ্যন আহিব পাৰে। যেনেকৈ হৰ্ণবিল ফেষ্টিভেল যেনেকৈ নাগালেণ্ডত পাতে ন, ঠিক তেনেদৰে অসমত বেলেগ বেলেগ ধৰণৰ জোনবিল মেলা পাতে, ঠিক তেনেদৰে মেঘালয়ত কি পাতে, সেইটো হৈছে ৱাংলা ফেষ্টিভেল, বা আৰু এটা হয় চেৰি ব্লুজম বুলি কয়, সেইটো ফেষ্টিভেলো মেঘালয়ত পতা যায়, সেইটো কুৱেশ্যন আহিব পাৰে, আপোনাক সেইটো লিখি থ'ব, নোট কৰি থ'ব। মেঘালয় ইজ নন এজ এবড অফ ক্লাউডছ, সেইটো কুৱেশ্যন সুধিব পাৰে, সেইটো এবড অফ ক্লাউডছ বুলি কোনখন ৰাজ্যক জনা যায়, সেইটো হৈছে মেঘালয়।
তাৰপিছত শ্বিলঙক কি বুলি জানে জনা নাই, স্কটলেণ্ডৰ বেছ, সেইবিলাক এটা এটা পইণ্ট হয়, এইটো আপুনি ক'তো নাপায় এনেকুৱা কিতাপত বা মই যোনখনত আছোঁ, যেনে বেলেগ বেলেগটো বেলেগ বেলেগ য'ত ত'ত পাব পাৰে ন, এখন কিতাপত এইটো থাকিলে এখন কিতাপত, মই সেইটো বেলেগ বেলেগ হেৰিৰ পৰা লৈ পেলাই এনেকুৱা নোটবোৰ বনাইছোঁ, সেইটো কাৰণে আপোনালোকে সেইটো নোট কৰি ল'ব, আপোনালোকক সুবিধা হ'ব, অসম গভৰ্ণমেণ্টত এনেকুৱা ধৰণৰ কুৱেশ্যনে আহি থাকে। ঠিক আছে, তাৰপিছত আহিলে এইটো ইমান ইম্পৰ্টেণ্ট নহয়, কাৰেণ্ট জিঅ'গ্ৰাফিকেল টাইমটো, ৰক ফৰ্মেশ্যন অফ মেঘালয় যে এইটো ইম্পৰ্টেণ্ট নহয়, দ্য নিউ নেম অফ চেৰাপুঞ্জি চৌৰাহ এইটো ইম্পৰ্টেণ্ট ইমান নহয়, তথাপি জানি থওক, স্ক্ৰীণশ্বট মাৰি থ'ব। তাৰপিছত মেঘালয়ত কোনটো খনিজ সম্পদ পোৱা যায় বেছিভাগ, সেইটো হৈছে ইউৰেনিয়াম, কাৰণ ইউৰেনিয়ামটো বহুত মূল্যৱান সম্পদ হয় ন, আমাৰ খনিজ সম্পদ। ইউৰেনিয়াম আমাৰ নৰ্থ ইষ্টৰ কোনখন ষ্টেটত পোৱা যায় বুলি সুধিলে মেঘালয়ত পোৱা যায়, ইম্পৰ্টেণ্ট হয়। তাৰপিছত আহিলে মণিপুৰ, মণিপুৰত মেইন ইম্পৰ্টেণ্ট কি কি কুৱেশ্যন আছে, লকটাক লেক, লকটাক লেকটো ক'ত পোৱা যায় মণিপুৰত, লকটাক লেকটো ক'ৰ ওপৰত, তাৰ লকটাকৰ ওপৰত এখন ফ্ল'টিং পাৰ্ক আছে হয়নে, কেবুল লামজো হয়নে, কেবুল লামজো নেশ্যনেল পাৰ্ক, মানে ফ্ল'টিং পাৰ্ক হয়, ফ্ল'টিং মানে পানীৰ ওপৰত উপঙি থাকে, নেশ্যনেল পাৰ্ক হয় সেইটো, আছে কেবুল লামজো লকটাক লেকৰ ওপৰত। ঠিক আছে, লকটাক লেকটো ক'ত আছে, মণিপুৰত আছে, ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। উপেন্দ্ৰ মণিপুৰৰ মিতাই এইটো নুসুধে, বাৰাক ৰিভাৰ অৰিজিনেল ষ্টেট অফ মণিপুৰ, এইটো আমি অলৰেডি পঢ়িছিলোঁ, বাৰাক ৰিভাৰটো, বাৰাক ৰিভাৰখন ক'ত পৰা অৰিজিনেল আছে, মণিপুৰৰ পৰা। মণিপুৰ ডেন্স ইজ অলছ' ন'ন এজ জাগৈ, ক্লাছিকেল ডেন্স অফ ইণ্ডিয়া, জাগৈ ক্লাছিকেল ডেন্স অফ ইণ্ডিয়া, মণিপুৰ জাগৈটো কোনখন ষ্টেটৰ ডেন্স হয়, ডেন্স ফৰ্ম হয় বুলি ক'লে মণিপুৰ। ঠিক আছে, ৰাসলীলা অলছ' জাগৈ অলছ' ন'ন এজ ৰাসলীলা, ৰাসলীলাও ক'ত পাতে, মণিপুৰতে পাতে, সেইটো কি হয়, ক্লাছিকেল ডেন্স অফ ইণ্ডিয়া, ইম্পৰ্টেণ্ট হয়, সেইটো কাৰণে আপোনাৰ কুৱেশ্যনটো সুধিব পাৰে, ৰাসলীলা বা জাগৈ কোনখন ষ্টেটত পতা যায় অসমৰ, বা অসমৰ নহ'লে ভাৰতৰ কোনখন ষ্টেটত পোৱা যায়, অসমে আহিছে, নৰ্থ ইষ্টৰ কোনখন ষ্টেটত পতা যায় বা ভাৰতৰ কোনখন ষ্টেটত পতা যায় বুলি ক'লে মণিপুৰত হ'ব। মেৰিকমটো আনব্ৰেকেবল ওমেন বুলি কয় ন, অট'বায়'গ্ৰাফী, মেৰিকম আনব্ৰেকেবল ওমেন বুলি কয়, কাৰণ তেওঁ এখন অট'বায়'গ্ৰাফী লিখিছিলে, অট'বায়'গ্ৰাফী মানে নিজে লিখা এখন গ্ৰন্থ, সেইটোখন হৈছে আনব্ৰেকেবল, সেইখন তোমাৰ মেৰিকমে লিখিছিলে, মেৰিকম ক'ৰ হয়, মণিপুৰৰ হয়। ঠিক আছে, সেইটো ইম্পৰ্টেণ্ট হয়। পল' গেম ট্ৰেডিশ্যনেল ন'ন এজ ছাগল কেংগি ইজ ছেড টু দ্য অৰিজিনেট ইন মণিপুৰ, এতিয়া মণিপুৰত পল' গেমটো কোনখন ষ্টেটত অৰিজিনেট হৈছিলে ভাৰতৰ, মণিপুৰত হৈছিলে। ঠিক আছে, বা এনে কুৱেশ্যনটো আৰু এনেকুৱা আহিব পাৰে, মণিপুৰত উৎপত্তি হোৱা খেলবিধৰ নাম কি, প'ল' গেম। ঠিক আছে, ভাৰতৰ কোনখন ষ্টেটত, কোনখন ৰাজ্যত প'ল' গেমটো অৰিজিনেল বুলি জনা যায় মণিপুৰত, তেনে তিনিটা চাৰিটা ধৰণৰ কুৱেশ্যন আহিব পাৰে। তাৰপিছত এইটো ইমা মাৰ্কেট অফ ইম্ফল ইজ নন এ লেডিজ মাৰ্কেট, এইটো কুৱেশ্যন সুধিব পাৰে কেতিয়াবা, ক'ব নোৱাৰি ন, সেইটো কাৰণে মই মনত ৰখা, পঢ়ি যাব ওপৰে ওপৰে লাহে লাহে, টাইমটো যিহেতু আছেই। ঠিক আছে, এতিয়া আমি নেক্সট পঢ়িম মিজোৰাম, মিজোৰাম আছে, নাগালেণ্ড আছে, ত্ৰিপুৰা আছে, ছিকিম আছে, সেইটো কাৰণে ছেকেণ্ড ভিডিঅ' মিজোৰামৰ পৰা আমি ছেকেণ্ড ভিডিঅ'টো বনাই যাম, এতিয়ালৈকে হৈ যাব, বেছি দীঘলকৈ ভিডিঅ'টো নবনাওঁ, আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰিব, আপোনালোকৰ ফ্ৰেণ্ডৰ মাজত মানে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে আমাৰ মানে আমিও পাই থাকোঁ, মটিভেশ্যন পাই থাকোঁ আৰু ভিডিঅ'বিলাক এনেকৈ বনাই থাকিবলৈ, আৰু ভিডিঅ'টো ভাল পালে কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ, আপোনাৰ দিনটো শুভ হওক।